Hello guys, more Anity Blogoloi. Hokoluke swagatam janaisu. Jeta Homiar tenga anja recipe loi aisu. Horu kuhimas phulkobi logot ekhon Homiar anja banai dekham. Video tu utte video tu prothom par hekoluke sabor. Aru logote mor channel tu subscribe koribo na pahoribo tente haksun. Maske dokhote fry kori aisu ya dekhise. Aru bira dhuniya asile ekdam local asile mane. তাকে ভাবিলো কি আপোনালোকৰ সৈতে অলপমান বনাইছো যেতিয়া দেখাওঁ আৰু শেয়াৰ কৰোঁ সেইটো কাৰণে ভাবিলো দেখাই পেলাওঁ গুটিটো ভিডিঅ'টোত চ' মাছকে দেখোঁ ফ্ৰাই কৰি ল'লোঁ দেখিছে আৰু লগতে মিডিয়াম চাইজৰ দুটা মই ফুলকবি কাটি ৰাখিছিলোঁ ফুলকবি কটাটো নেদেখালোঁ আৰু এই ফুৰণত শুকান জলকীয়া কেঁচা জলকীয়া আৰু পিঁয়াজ দিলোঁ আৰু লগতে আঞ্জাৰ সোৱাদ দিবৰ কাৰণে এই মেথি কেইটামান দি দিছোঁ মেথি দিলে সোৱাদটো বিৰাট ভাল লাগে একদম ভোজত বনোৱা আঞ্জাখনৰ নিচিনা লাগে সেইটো কাৰণে মেথি কেইটামানো দি দিলোঁ এতিয়া পিঁয়াজখিনি অলপমান ৰঙচুৱা নিচিনা হৈছে তাতে এতিয়া মই হালধি গুড়ি অকণমান দি দিছোঁ আৰু অকণমান লাল মিৰ্চ কালাৰ অকণমান জাষ্ট ছটিয়াই দিছোঁ তাৰপিছতে দিলোঁ এই ফুলকবিখিনি ধুই টুকি থৈছিলোঁ আৰু মই নিমখ দি পানীত তিয়াই থৈছিলোঁ যিহেতু আজিকালি ফুলকবিসমূহত প্ৰায় গেছেই হৈ খালে সেইটো কাৰণে মই অলপমান কুহুমীয়া পানী দি নিমখ দি তিয়াই সেইখিনি পানী আকৌ পেলাই দিছিলোঁ আৰু লগতে দুটা আলুও দিছিলোঁ চাওকচোন সোৱাদ অনুযায়ী নিমখ দিলোঁ সাধাৰণভাৱে ঘৰত এইখন আঞ্জা বনাই খায়ে থকা হয় আজি মই নিজে খাবৰ কাৰণে বনালোঁ কাৰণে আপোনালোকৰ ওচৰত অলপমান শ্বেয়াৰ কৰি দেখালোঁ আৰু ধুনীয়াকৈ ফুলকবিখিনিয়ে ভাজি লৈছোঁ লিটু সিলিটুকে তাৰপিছত ঢাকন লগাই থৈ দিম অকণমান সময় লগতে বিলাহী দুটাও দি দিছোঁ যিহেতু মাছৰ টেঙা আঞ্জা এখন ঠাণ্ডাৰ দিনত মানে বিৰাটেই ভাল লাগে এইখন আঞ্জা খাবলৈ ঠাণ্ডাৰ মানে সোমোৱাৰ লগে লগে মানে চিধা ফুলকবি বিলাহীৰ মাছৰ আঞ্জাখন মানে বিৰাট মনলৈ আহে এয়া অলপমান সিজিলে আৰু এতিয়া মই অলপমান কুহুমীয়া পানী দি দিছোঁ তাতে আৰু মটৰ অলপমান থৈ দিছিলোঁ পিছাই মটৰ কেইটামানো দি দিছোঁ যিহেতু খাবলৈ বিৰাটেই সোৱাদ হয় আঞ্জাখনত মটৰ অকণমান যদি আমি দি দিওঁ আগতে দিয়া নাছিলোঁ কেলে মটৰখিনি ভাগি যাব সেইটো কাৰণে পিছৰ ফালেহে মটৰকেইটা দিছিলোঁ আৰু এতিয়া মাছকেইডোখৰ দি লৰাই দিওঁ অলপমান আৰু কেনেকুৱা লাগিলে মোৰ এই ৰেচিপিখন কমেণ্ট কৰি জনাবলৈ নাপাহৰিব গাইজ চাওকচোন এই হ'লে আৰু শেষত অলপমান ধনিয়া পাত দি দিছোঁ একদম গোন্ধটো বিৰাটেই ভাল লাগে ধনিয়া পাত দিলে অসমীয়াখন কমপ্লিট হৈ গ'ল মাছৰ টেঙা আঞ্জা সকলোৱে কমেণ্ট কৰি জনাব দেই গাইজ বাই বাই